असमीज वेज थाली, असमीज फिश थाली, असमीज चिकन थाली, पंजाबी थाली, राजस्थानी थाली, हरियाणवी थाली, बंगाली थाली, बिहारी थाली, हैदराबादी बिरयानी थाली, मोमो थाली, जिम थाली, मैगी थाली, चाइनीज थाली, चाय पे बात थाली, दिल्ली छः थाली, साउथ इंडियन थाली, आइसक्रीम थाली एंड मेनी मोर। আপোনালোকে বৰ্তমানলৈকে গমেই পাইছে ক্লিপ সমূহ চাই যে হয় নতুনকৈ এক শিৱসাগৰত ৰেষ্টুৰেণ্ট যি অপেনিং হৈছে আৰু ৰেষ্টুৰেণ্টখন অলপ শিৱসাগৰত বেলেগ ধৰণে অপেনিং কৰা হৈছে। মূল বিষয়টো ভালদৰে আপোনালোকক বুজাই যাম, তাৰ আগতে এক বিশেষ মেনু আপোনালোকক দেখাম। এই মেনুখন নিউ থালি মেনু। ইয়াত অকল বিভিন্ন ধৰণৰ আপোনালোকে থালি পাব, প্ৰায় 16টামান বেলেগ বেলেগ ধৰণৰ থালি পাব আপোনালোকে। এতিয়া ইয়াৰ যিজন অউনাৰজনৰ ওচৰলৈকে যাম, গৈ মেলি ভালকৈ কথা পাতিম আৰু কিনো ইয়াত কেনেকুৱা ধৰণৰ থালি পায় সেইখিনিও আপোনালোকক ভালদৰে জনাই আছোঁ। প্ৰথমতে চিনাকি কৰি দিম এই নতুনকৈ খোলা ৰেষ্টুৰেণ্টখনৰ যিজন অউনাৰজনক। প্ৰথমতে আপোনাক মোৰ চেনেললৈ স্বাগতম। নমস্কাৰ সকলোলৈ, তোমাকো ৱেলকাম। প্ৰথমতে আপোনাৰ অকণমান পৰিচয় দিবৰ বাবে অনুৰোধ জনাইছোঁ। মোৰ একচুৱেলি নাম নীলাব্জ কাকতি, মই শিৱসাগৰৰে ল'ৰা, আমাৰ শিৱসাগৰ মেইন টাউনৰ। তো বহুতখিনি কষ্টৰ পিছত বোলো ৰেষ্টুৰেণ্ট এখন খোলোঁ। ৰেষ্টুৰেণ্ট এখন বহুত কষ্টত খুলি মেলি এতিয়া মানুহক কেনেকৈ ভালকৈ খুৱাব পাৰি সেইটোৰ এটা কনচেপ্ট লৈ মেলি থালিৰ এটা নতুন কনচেপ্ট ওলাইছোঁ। চাওঁ শিৱসাগৰ মানুহে কেনেকুৱা সহায় সহযোগিতা কৰে, যে ইণ্ডিয়াৰ প্ৰতিখন ষ্টেটৰ যিমান পাৰোঁ প্ৰতিখন ষ্টেটৰ ফ্লেভাৰ দি মেলি এখন এখন থালি ইন্ট্ৰডিউচ কৰা মোৰ ভিউ আছে। এতিয়া আজিৰ পৰা 6খন থালি আমাৰ অফিচিয়েলি লঞ্চ হৈছে। সেই 6খন থালিৰ ফাৰ্ষ্ট আছে আমাৰ অসমীয়া ভেজ থালি। তাত বিভিন্ন ধৰণৰ যিমানখিনি পাৰোঁ মই আমাৰ ইয়াত কালেক্ট কৰি যিখিনি যিমানখিনি অথেণ্টিক টেষ্ট দিবলৈ চেষ্টা কৰিছোঁ, তাত তোমাৰ ৰাইচ, নৰ্মেল আমাৰ য়েল্ল' দাল, মাটিৰ দালি, অমৰা ৰঙালাও চাটনি, গুটি আলু আৰু শাক ভাজা, ভেদাইলতা আৰু দাইলৰ বৰা, তিতা কেৰেলা আৰু আলু পিটিকা, চাটনি, খৰিচা, আমৰ আচাৰ, বেঙেনা পিটিকা, সৰিয়হ চব্জি, ছালাড, চাটনি, খৰিচা, সকলো বস্তুখিনি দিবলৈ চেষ্টা কৰিছোঁ বিৰাট বাজেট ৰেটত। আৰু ৰেটটো কিমান বাজেট ৰেট হ'লেও যিসকলে বৰ্তমানলৈকে ভাবি আছে কিমান হ'ব লাগিব এনেই এইখন ইমানখিনি বস্তু তোমাক 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16 আইটেম। এটা 16টা আইটেম ভেজ থালিত ৰেষ্টুৰেণ্টত খাবলৈ মানুহে কিমানত কমফৰ্টেবল থাকিব কোৱাচোন। মই ধৰক ভবাত বা ৰেষ্টুৰেণ্ট চব বস্তু চাই হেৰি হ'লে মিনিমাম 200 টকা এটা হয়েই।
দুশ টকা হয়, মোৰ ইয়াত দুশ টকাও নহয়, ডেৰশ টকাও নহয়, এশ টকাও নহয়, মোৰ ইয়াত 99 rupees। সেইবাবে আৰু নো জি এছ টি, নো এক্সট্ৰা চাৰ্জেছ, বেলেগ একো এক্সট্ৰা চাৰ্জেছ নাই বোলে। কিছুমানে ৰেষ্টুৰেণ্টে কয় প্লাছ জি এছ টিটো লগাই দিয়ে 18%, কিন্তু মোৰ ইয়াত সেইবোৰ নাই। 99 means 99, আৰু থালিটো আনলিমিটেড থালি, এনেকুৱা নহয় যে ইমানখিনিয়ে দিম আকৌ ৰিপিটেড লাগে কিবা লাগে, চব বস্তু হ'ব। মানে 99ত প্ৰায় 14টামান আইটেমছ দিব আপোনালোকক খাবৰ বাবে, আৰু যিটো কৈছে ৰিপিটেডলি দিব বুলি, এইটো অকণমান ভালকৈ বুজাই দিব কি ক'লে মানে। মানে আপোনাৰ কেতিয়ামান কেতিয়াবা কি হয়, যিমানটো দিয়ে তাৰপিছত আকৌ যদি কাৰোবাৰ আৰু অলপ ভোক লাগে আকৌ যদি খোজে সেইটো নিদিয়ে, সেইটো এক্সট্ৰা লয়, সেইটো এক্সট্ৰা চাৰ্জেছ থাকে। মোৰ ইয়াত একো এক্সট্ৰা চাৰ্জেছ নাই, খালি এটাই কথা, ৱেষ্ট কৰিব নোৱাৰিব। ইট হাউ মাছ ইউ ৱান্ট, বাট ৱেষ্ট কৰিব নোৱাৰিব। ৱেষ্ট যদি কৰে তেতিয়া প্লাছ 50 rupees দিব, যিমান তুমি খোৱা সেইটো একো প্ৰব্লেম নাই, কিন্তু ৱেষ্ট কৰিলে আমাৰো লছ, চবৰে লছ, বহুত মানুহে পৃথিৱীত খাব পৰা নাই। আমি যিমান পাৰোঁ মানুহক কম ৰেটত যাতে সকলোৱে ভাল খানা খাব পাৰে, কিন্তু সেইটোৱে ৱেষ্ট যদি কৰে প্লাছ 50 rupees, আৰু এনে আনলিমিটেড যিমান মন যায় সিমান খাব পাৰিব, অনলি 99 এণ্ড নো এক্সট্ৰা চাৰ্জেছ। আপোনালোকে অতি সোনকালে আহি যাওক, যি প্ৰথমবাৰ অপেনিং হৈছে শিৱসাগৰত, আপোনালোকে পেট ভৰাই যিমান খায়, আছামিজ থালি 14টামান আইটেমছ থাকিব মাত্ৰ 99 টকাত, 99 টকাত ফুল পেট আপোনালোকে খাব পাৰিব, যিমানবাৰ মন যায় সিমানবাৰ ল'ব পাৰিব। কিন্তু মাজত এটা কণ্ডিশ্যন ৰাখিছে এয়াই, যে যদি আপোনালোকে এনেই লৈ লৈছোঁ পিছত বোলে ৱেষ্ট হৈ গ'ল নোৱাৰিছোঁ, সেইটো হ'লে 50 এটা এক্সট্ৰা ভৰিব লাগিব, আৰু যদি খাব পাৰে তেতিয়া অকল 99 দিলেই হ'ব। বাকী আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ থালি আপোনালোকে আছে, যি মই জনামতে বৰ্তমানলৈকে আপুনি কৈছে যে 6টা এতিয়া অপেনিং কৰিছে, 6টা থালি এতিয়া অপেনিং কৰিছো, বাকী আৰু কামিং ডেইজত আমাৰ যোনে ছ'চিয়েল মিডিয়া মানে আমাক ফ'ল' কৰি মেলি আমাক আহে, যোনে দেখুৱায়, তেওঁলোকৰ কাৰণে স্পেচিয়েল ডিছকাউণ্টছ, স্পেচিয়েল আইটেমছ সেইবোৰো থাকিব, যোনখিনি তোমাৰ চেনেলৰ থ্ৰুৱেদিও মানুহক জনাই দিয়াটো ভাল হ'ব, জনাই দিবা, তোমাৰ চেনেলৰ নাম চাই মেলি আহিলেও আমাৰ কিবা এটা পাৰ্চেণ্ট ডিছকাউণ্ট দিম বাৰু। আৰু এনে এতিয়া আপোনাৰ কি কি থালি আছে প্ৰথম অকণমান, এতিয়া তোমাৰ অসমীয়া ভেজ থালিটো কথাটো তোমাক জনালোৱে, তাৰ লগত তোমাৰ অসমীয়া ফিছ থালি আছে, অসমীয়া চিকেন থালি আছে, আৰু এটা কণ্ডিশ্যন, ইয়াত অসমীয়া ফিছ থালি হওক, অসমীয়া চিকেন থালি হওক, তাত তোমাৰ যেনেকে বেলেগ ৰেষ্টুৰেণ্টত গ'লে যেনেকে এক ধৰণৰে বস্তু পায়, যে অসমীয়াত যদি তুমি চিকেন থালি লোৱা তো তুমি চিকেনৰ অকল গ্ৰেভি পাবা, তাত তুমি বেলেগ আৰু যদি ল'ম বুলি বিচাৰা সেইটোৰ এটা এক্সট্ৰা চাৰ্জ হয়। কিন্তু আমাৰ ইয়াত তোমাৰ অপশ্যন পাবা, তুমি অসমীয়া চিকেন থালিটোত তুমি কেনেকুৱা ধৰণৰ চিকেন খাব বিচাৰিছা, অসমীয়া ফিছ থালিটোত তুমি কেনেকুৱা ধৰণৰ ফিছ খাব বিচাৰিছা, যে কেনেকুৱা ষ্টাইলৰ বনোৱা ফিছ, যেনেকৈ তোমাৰ অসমীয়া ফিছ থালিটোত তুমি অপশ্যন পাবা মাছৰ টেঙাৰ, ফিছ বইলৰ, মাছৰ বইল মাছ, মাছৰ টেঙা, মাছৰ চৰচৰি, তাৰ ভিতৰত তুমি কিবা এটা ল'ব পাৰিবা, তুমি অপশ্যন পাবা। প্লাছ তুমি সৰু মাছ ভজা সেইটো কম্পালচৰি, সেইটো পাবাই। তাৰপিছত আমাৰ নতুন আহিছে বেংগলী থালি, তাত বেলেগ বেলেগ চিঙিনি মাছ, মাছৰ পষ্ট, বেঙেনা ভাজা, বহুতখিনিয়ে বেলেগ বেলেগ আইটেম আছে। বিহাৰী থালি আছে, য'ত চম্পাৰণ মিট, চম্পাৰণ পনীৰ, আৰু বেলেগ বেলেগ ধৰণৰ আইটেম হ'ব। হায়দৰাবাদী থালিত বিৰিয়ানী পৰা আদি কৰি ৰাইতা চাইতা চব হ'ব চিকেন থালিত। পাঞ্জাৱী থালি হ'ব, পাঞ্জাৱী থালি ইণ্ট্ৰডিউচ কৰিছোঁ, ৰাজস্থানী থালি ইণ্ট্ৰডিউচ কৰিছোঁ, যোনটো প্ৰপাৰ ভেজ হয়, প্ৰপাৰ পিয়'ৰ ভেজ থালি যদি কোনোবাই কৰে, আৰু আমাৰ ভেজটোও যদি বেলেগে মাৰা যায় এনেকুৱা নহয় যে আমাৰ মিক্স আপ কৰা যায়। ৰাজস্থানী থালিত পূৰা খেৰ চাংৰি, মংগলী কাৰী, যোনবোৰ ৰাজস্থানৰ মানুহ গম পাব, প্ৰপাৰ যিমানখিনি আমি পাৰিছোঁ আমাৰ ফালৰ পৰা প্ৰচেষ্টা দিবলৈ, যিমান বাজেট ৰেটত থ'ব পাৰিছোঁ সিমান বাজেট ৰেটত থৈছোঁ, মিনিমাম প্ৰফিট মাৰ্জিন নাথাকে। হৰিয়ানৱী থালি হ'ব, বিহাৰী থালি, বেংগলী থালি, আজি আজিৰ থালি হিচাপত যদি তোমাক 6খন ক'বলৈ যাওঁ, বেংগলী থালি, বিহাৰী থালি, হায়দৰাবাদী থালি, পাঞ্জাৱী থালি, ৰাজস্থানী থালি আৰু হাৰিয়ানৱী থালি, এই 6খন থালি ইণ্ট্ৰডিউচ কৰা গৈছে। আৰু আগন্তুক সময়ত বিভিন্ন ষ্টেটৰ থালি আৰু জিম কৰা মানুহৰ কাৰণে স্পেচিয়েল জিম থালি, জিম থালিও আহিব, জিম থালি আহি আছে একদম। জিম কৰা মানুহখিনি শিৱসাগৰৰ টেনচন ল'ব নালাগে, চবেই কমপ্লেইন, ময়ো অলপ ভৰি চৰ্চা কৰি ভাল পোৱা মানুহ, জিমত গ'লে সেইটোৱে কমপ্লেইন, সদায় গৈ বেলেগ বেলেগ ধৰণৰ বস্তু বনাই থাকিবলৈও টান পায়, মাক বাপেকেও গালি দিয়ে, মাকেও গালি দিয়ে বনাই দিওঁতে। জিম থালি কি হ'ব সেইটো এতিয়া নকওঁ, এতিয়া নকওঁ, এতিয়া ৰিভিল নাই কৰা, পিছত দেখাম, সেইটো পিছত সেইটো আমি কথা পাতিম, যেতিয়া লঞ্চ কৰিম তেতিয়া ভালকৈ মানুহে গম পাব। তো জিম থালি, ম'ম' থালি, আৰু এটা মজা থালি আহি আছে, চাই পে বাট থালি, চাই পে বাট, চাই পে বাট থালি এটা আহি আছে, আইচক্ৰীম থালি আহি আছে, চাউথ ইণ্ডিয়ান থালি আহি আছে, দিল্লী থালি আহি আছে,
চাইনিজ থালি আহি আছে, মেগি থালি, জিম থালি, মোমো থালি আৰু বেলেগ বেলেগ থালি আগন্তুক সময়ত এখন এখনকে আমি লঞ্চ কৰি যাম। তোমাক তুমি নিজৰ ভিউৱাৰ্ছকো জনাই দিবা, আপডেট কৰাই দিবা। তোমাৰ নাম ক'লেতো কৈছোৱে, ডিস্কাউণ্ট পাৰ্চেণ্টেজ থাকিব, প্লাছ আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেল ফ'ল' কৰি অহা মানুহৰ কাৰণেও ডিস্কাউণ্ট থাকিব, অফাৰ্ছ থাকিব, ফ্ৰী ফুডছ কিছুমান থাকিব। চ' তেনেকুৱা তেনেকুৱা আৰু। ঠিক আছে, বাকীখিনি আৰু যদি আপোনালোকৰ কিবা সুধিবলগীয়া আছে মই ডেছক্ৰিপশ্যনত তেখেতৰ লিংক দি থৈছোঁ, ফোন নাম্বাৰ দি থৈছোঁ, আপোনালোকে তাত গৈ মেলি আপোনালোকে চাই ল'ব। বাৰ্থডে পাৰ্টি চাৰ্টিজ যদিও থাকে, বাল্ক অৰ্ডাৰ যদিও থাকে, তেতিয়া আমি ৰেটছত আমি কম্প্ৰমাইজো কৰি মেলি, যদি বাল্ক অৰ্ডাৰ দিয়া থাকে বোলে সৰহকৈ মানুহৰ লাগে, 50 জন 100 জন মানুহৰ যদি তেনেকৈ হয়, তেতিয়া আমি আৰু অলপ যিমানখিনি পাৰোঁ আৰু অলপ চাই দিবলৈ চেষ্টা কৰিম। ঠিক আছে, পুনৰ পৰা কৈছোঁ, ডেছক্ৰিপশ্যনত তেখেতৰ ফোন নম্বৰ আছে। যিসকলে শিৱসাগৰত বিশেষকৈ দেখা যায় স্কুলৰ ল'ৰা ছোৱালীসকল ভ্ৰমণৰ বাবে যি আহে, সেইসকলেও আগতীয়াকৈ কণ্টেক্ট কৰি ল'ব যে শিৱসাগৰলৈ আহি আছোঁ, 50 জন 60 জন ষ্টুডেণ্ট হ'ব, সেইসকলৰ বাবে ভাল হ'ব নহয় জানো। সেইসকলে ধুনীয়াকৈ কম দামত আপোনালোকে খাব পাৰিব আৰু ক'লোৱে যিমানখিনি, আৰু বৰ্তমান 6টা মুঠতে আইটেমছ যি 6টা কৰিছে তেওঁ, অনাগত দিনত আপকমিং যিখিনি তেওঁ ক'লে সেইখিনিও হৈ যাব। আৰু আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ, লগতে আপোনাক শুভেচ্ছাও জনালোঁ যে শিৱসাগৰত এক নতুনকৈ আপুনি যি চিন্তাধাৰাৰে অকল থালি যিটো এটা আইটেম উলিয়ালে যাতে সকলো মানুহে খাব পাৰে, ৰেটছ চেটছবোৰো মোৰ মতে বাজেটতে আছে, ইমানখিনি এটা এনভাইৰনমেণ্ট দি প্ৰপাৰ এচি হয়, মোৰ প্ৰপাৰ ডাইনিং, প্ৰপাৰ মোৰ ফাইন ডাইনিং ৰেষ্টুৰেণ্ট হয়, চ' যাতে চবেই কোনো অকৱাৰ্ড ফিল নকৰে বা দাম বেছি হ'ব, হেৰি বেছি হ'ব, যাতে আমাৰ সকলো, তোমালোকেও জনাই দিবা, আমাৰ বাহিৰতো বৰ্ডছ লাগিব, এটি ৰোডত আছে, বা গুগলত মেপত যদি আহিলে ৱাট দ্য ফুড শিৱসাগৰ বুলি যদি মাৰি দিয়ে গুগল মেপেও ইয়ালৈকে তোমালোকক ধুনীয়াকৈ হেৰি দিব। ঠিক আছে, ইমানখিনি আপোনালোকক যিমানখিনি পাৰিলোঁ দেখালোঁ আৰু ক'লোঁ, আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, আৰু অতি সোনকালে মই অন্য এক ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। ঠিক আছে, থেংক ইউ।